¡Llora! ¡Mamá, está por venir! ¡Sí! ¡Anda! ¡Sí! ¡Llora! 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 ¡Chimpancón! ¡Toy! ¡Toy y morde! ¡Toy Hulk y Chimpancón! ¡Toy Hulk y Chimpancón! ¡Toy! ¿Deuda de cuánto tiene para Fabisasun? Roba sun roba. এই ক্ষেত্ৰত পংকজক আমি কবলৈ দিয়াটো ভাল হ'ব ডিগ্ৰীটো কমপ্লিট নকৰাকৈ মই বিয়া কথা ভবা নাই দেউতা কিন্তু পংকজ আমি যে ভাবিবলৈ বাধ্য হৈছো তই আপত্তি কৰিব নালাগে বাবা তই ভাবিছা ছোৱালীৰ ক্ষেত্ৰত কিন্তু মোৰ কবলগীয়া আছে কয় এতিয়া পদুমণিকাৰ অঞ্জনাক মই বিয়া কৰাব খোজো কোন অঞ্জনা দেউতা সেইদিনাখন তোমাৰ হাতৰ পৰা যে বিহু উৎসৱত চেষ্টা বিহু কৰি বঁটা গ্ৰহণ কৰিছিল সেইজনী অঞ্জনা অঞ্জনা হ'ব মই পণ্ডক পঠিয়াম তেতিয়াহ'লে অ' মিলিজুলি চাৰে ক'বলৈ দিয়া কথাখিনি মই ক'লো ঠিক আছে হ'ব শইকীয়া চাৰে যেতিয়া মোৰ লগত মিটিৰেলি বাজিব বিচাৰিছে राज आको बर्तमान दागी आछे आमि तार लगत बेसी सम्पर्क करिले ना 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 हेतु केतिया हो नय होय गया सा कबो आमि राजी এইদৰে কন্দা কথা কৈ থাকিলে নহ'ব মই এইবোৰ ৰাস্তা চিনি নাপাওঁ তই মুঠতে ৰাজক পাহৰি যা বুজিছা এইটো পাহৰি যা বুলি ক'লে মই পাহৰি যাব নোৱাৰো নহয় ৰাজক মই ভাল পাওঁ ৰাজ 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 ও দেউতা মই তোক ভৰি ধৰিছো তই মোক এইদৰে জোৰ নকৰিবিচোন ৰাজৰ বাহিৰে দেখোন বেলেগ এজনৰ কথা মই ভাবিবই নোৱাৰো मुहूर्त मोर घर पर মোৰ ফালৰ পৰা তোমালৈ কংগ্ৰেচুলেচন থাকিল আপুনি হাঁহিলে যে এৰা আজি মই পুৰুষোত্তৰ গৌৰৱত দিল খুলি হাঁহিছো কিন্তু কিন্তু মোৰ এতিয়া কি হ'ব ডক্টৰ ওচৰলৈ যোৱা নাই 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 পংকজ দা মই সেইটো কৰিব নোৱাৰো তেনেহলে তুমি কি কৰিবা হা কি কৰিম মানে কিয় আপুনি মোক গ্ৰহণ নকৰিব ন মই তোমাক গ্ৰহণ কৰিব নোৱাৰো ইয়েছ এ আপুনি কি কৈছে পংকজ দা তুমি দেখিছো ভাল অভিনয় কৰিব জানা নহয় মানে তুমি যিকোনো ল'ৰাৰ লগতে খুলি খুলি কৰিবা আৰু শেষত আহি এই পংকজক কলংক সানিবলৈ আহিছ নহয় আপুনি কি কৈছে মই ধৰিব পৰা নাই তোমাৰ সেই
গর্ভত থকা সন্তান পিতৃ মই নহয় মই নহয় কোষ্টা তোমাৰ এই গর্ভত থকা সন্তান পিতৃ হৈছে ৰাজ বৰুৱা ইয়েস ৰাজ বৰুৱা দেবতুল্য মানুহজনক হা দেবতুল্য মানুহজনক তুমি পূজা কৰি থাকা কৰি তুমি পূজা কৰি থাকা কৰি মই यार विस्तार करिम हिरियो राजखानर पर आनिले न होय केतिया खुनालि सौरिया सारे तेति हले प्रथमते आमी राजर उसर लय जाय भालो आमी प्रथमते राजर उसर जाब लागिबो ताक आमी खखलो कथा बुझाय खबो लागिबो हर प्रयोजन हले आमी ताक खमा खुजि लागिबो खमा खुजि बोले तहते तो एको भूल काम करा नाय आमार माजे जि होबोल गासिल होय गदिप তার বাবে তহতে মনতে একো দুঃখ কৰি নাথাকিব মই জানিছিলোঁ তহতে এদিন সকলো বুজি পাবি আৰু এই ধুৰন্ধৰে কোনো জাতি বন্ধু চিনি নাপায় বুজিছ বাৰু বাদ দে এতিয়া পা আমাৰ লক্ষ্য হ'ব সত্য নিধন পিছে তহতে এটা খবৰ শুনিছনে নাই আনন্দ শইকীয়াক পাৰ্টিয়ে বহিষ্কাৰ কৰিলে কি বহিষ্কাৰ কৰিলে এই দুৰ্নীতি চোৰাং কাৰবাৰ এইবোৰ জড়িত থকাৰ কাৰণে পাৰ্টিয়ে উলিয়াই দিলে বঢ়িয়া এটো আমাৰ কাৰণে ভাল খবৰ বল বাকিবোৰ ৰাস্তাতে ৰৈ আছে ৰাইজক আমি সকলোবোৰ কথা জনাই দিওঁ আৰু গুণবান পুত্ৰ পংকজৰ মুখা খুলি দিওঁ ৰাজ বল আপনার সকলো কথা মই শুনিছো আৰু জানিছো মই বিউটিক বোয়ারি হিসাবে গ্রহণ করি
এতিয়া দুখ স্বীকার পঙ্কজে করক, নহলে ব্যবস্থা আমি লম। রাইজ, মোর ভুল হয়েছে। মই বিউটি গ্রহণ করি। শুধরণি নহয়, ঠিকই টকারে ভুলবোর কিছুদিন ঢাকি রাখিবহে পারি। রিঙ্কু, সব বিউটি গেল লেন বিউটি। আপনার উপস্থিতিত মই আর এখন বিয়া শেষ করব লিখছি। রিঙ্কু, দীপ, রব রাইজ, আমার বিয়া আর এখন বাকি আছে। অঞ্জনা, হাতখন দিয়ে আছেন? কি কর, রাইজ আমারও কবলগিয়া আসলে কথা আসা নহয় নহয়, রব একো হওয়াই নাই, উলি বজালে নহব নহয় ন, কারণ আমার দুখনো মিলিজুলি ভাবে পাতিলে ভাল হব। আমি আমার দুখন মিলি দিলে আমিয়ে পাতো দে, উলি এতিয়া দিয়ক। দেহি ঐ সুনজনী চাচোন এবার ঘুরি, আনিছো তুলৈ বুলি গৰম জেলেপি। দেহি ঐ সুনজনী চাচোন এবাৰ ঘূৰি, আনিছো তুলৈ বুলি গৰম জেলেপি। বান্ধি ললো টঙালি নলব ডলার জ্যোতি, এনেকৈ নকবি তয় আহ চাপি, বান্ধি ললো টঙালি নলব ডলার।